আপোনালোকে প্ৰকৃতিৰ চৰাই চিৰিকটি বান্দৰ যিবিলাক আছে এইবিলাকক আপোনালোকে এই গৰম দিনত চৰাই চিৰিকটিৰ কাৰণে চাউল বা পানী এইখিনি বিভিন্ন ধৰণৰ পাত্ৰত দি থ'ব। আপোনালোকৰ বুধ গ্ৰহটো ষ্ট্ৰং হ'ব আৰু লগতে এইটো মানে প্ৰকৃতিৰ কাৰণে এটা মানৱ হিচাপে এটা ডাঙৰ সেৱা হয়। তো সেইকাৰণে আজি সেই বান্দৰটোকো আমি এনেকৈ খাবলৈ দিয়া হ'ল ফল মূল। তেনেকৈ চৰাই চিৰিকটিকো দিব। এইবিলাক ইহঁতে খেতি কৰিব নোৱাৰে বা ইহঁতে পৰিশ্ৰম কৰি উৎপাদন কৰিব নোৱাৰে। তো সেইকাৰণে আমি মানৱ জাতিয়ে যিখিনি খেতি কৰি বা পৰিশ্ৰম কৰি বা উৎপাদন কৰা হয় আম ফল মূল এইবিলাক প্ৰকৃতিয়ে দিয়ে যিখিনি, তো সেইখিনি সিহঁতক যদি আপোনালোকে পাৰে সমৰ্থ অনুযায়ী আপোনালোকে দিবলৈ চাব। আৰু এতিয়াতো গম পায় বনাঞ্চলবিলাক ধ্বংস কৰি লৈ আজি ইহঁতৰ থাকিবলৈ খাবলৈ জেগা নোহোৱা হৈছে, হাতীয়ে হওক মানুহে বসতি কৰাৰ কাৰণে। তো সেইকাৰণে আপোনালোকে এইখিনি কাম কৰিব যেতিয়া সুবিধা পায় যিমান সমৰ্থ অনুযায়ী।